স্টার্ট লয় ভারতের থিয়েটার তো এইটু লই তাই কৰিবলগা নাই আপুনি কাটিলো কাটি সকলে এইখিনি পেষ্ট কৰি এইটো বেলেগ শ্বেপ দিব পাৰে কাপোৰ দিব পাৰে আমাৰ এইটো এইটো আমাৰ ৱাটাৰ বৰ বেছি নাই পুৰণ দলিত্ৰ দুই ঘৰীয়া দুখৰ যিখিনি সমস্যা আমি পাওঁ যে ল'ৰা ছোৱালীয়ে যদি এই দুটা এই বালিকৰ স্থানৰ সংখ্যাকেইটা যোগ কৰি দহ বা দহৰ ওপৰত হয় একেলগে যিহেতু আমি গম পাওঁ সেইখনতো দহৰ স্থান তো এই ভিডিঅ' পাব চাৰি পাঁচ দিনৰ ভিডিঅ' আছে ইউটিউবত এইটো গুচি গ'লে মোৰ তো ইয়াত একো লিখা নাছিলে যিহেতু এইটো দহৰ স্থান ইয়াত মই দহক লিখিছোঁ যেতিয়া সংখ্যাটো আমি পাতিম দহকৰ স্থানত এইটো যাব মানে কৰিছে সেইটো ইয়াতে লৈ আহিম তাৰপিছত টেষ্ট কৰি সম্পূৰ্ণ নম্বৰ আৰু যিহেতু ইয়াৰ ওপৰত চেলোটাইপ লগাইছোঁ আমি হোৱাইট বোৰ্ড মাৰ্কাৰ যদি ইউজ কৰোঁ যিটো আপুনি বাৰে বাৰে ইউজ কৰি দিব পাৰিব আৰু ল'ৰা ছোৱালীক খুলি দিব পাৰিব যিটো আপোনাৰ আগত আমাৰ আলোচনা হৈছিলে মাল্টিগ্ৰেড ক্লাছৰুমত কেনেকৈ আমি গ্ৰুপ বনাই দিম এনেকুৱা চেলেঞ্জবোৰ ইউটিউবত চালে মানে কালেক্টিভলি কৰিলে দহ টকা খৰচ হয় এটা আৰু যদি মাতৃগ্ৰুপত ইনভল্ভ কৰি ভিডিঅ'কেইটা মোবাইল চবৰে আছে ভিডিঅ'কেইটা শ্বেয়াৰ কৰি আমি ইতিমধ্যে আঠ দহটামান বনাই থ'ব পাৰোঁ তেতিয়া তিনি চাৰিজনীয়া গ্ৰুপ বনাই এইখিনিৰে খেলি দিব দিব পাৰি মাল্টিগ্ৰেড ক্লাছৰুমত তো ইয়াত ধৰক কিছুমানে এতিয়াও কৰে ভাল ভাল ল'ৰা ছোৱালীয়ে পাইছোঁ মানে ইয়াৰ আগতো মই এডিশ্যনৰ লকডাউনৰ সময়তো তেনেকৈ এটা বনাইছিলোঁ এজন যিটোত মই কাৰ্ড ইউজ কৰিছিলোঁ এটা ঘৰত নাছিলে কাৰ্ড ইউজ কৰি কাৰ্ডটো এইটো অলপ উইথ হ'ল এইটো পাৰিলে অলপ তাত বস্তু এটা প্ৰায় টেক দিলে ভাল হয় এইটো ইহঁতক বুজাব লাগিব এইটো দহক লিখা আছিলে দহকৰ স্থানলৈকে লৈ যোৱা দহকৰ স্থানত লৈ গ'ল তাৰপিছত এক পাঁচ আৰু ছয় যোগ কৰিলে কিমান হয় যদি যোগ কৰি ইয়াত পাৰ বাৰ লিখিব বাৰ লিখাৰ পিছত উত্তৰটো নহৈ গ'ল কিন্তু সেইটো এনেকৈ থৈ দিলেও ভুল হ'ব দিয়া অংশটো সেইটো নম্বৰটো দিয়া নাছিলে সেইটো আমি মাজত কৰি এইটো মুচি দিব পাৰোঁ মুচি দিব পাৰোঁ তেনেকৈ ক'ব পাৰোঁ যে চাপৰ লগত আকৌ যোগ কৰিলে অকণমান আহিছে